হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ মই তোমালোকৰ চিষ্টিচাৰ আৰু তোমালোকৰ চাই চা চিষ্টি চাৰ্চ ক্লাছেছ এতিয়া মই ক্লাছ নাইনৰ এইটো মোৰ ছেকেণ্ড লেকচাৰ হ'ব ছেকেণ্ড ভিডিঅ' হ'ব তোমালোকে চাই যাবা ইয়াতে মই পুনৰ আলোচনা চেপ্তাৰটোৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিছোঁ অখণ্ড সংখ্যা পৰিমাণ সংখ্যা অপৰিমেয় সংখ্যা নেচাৰেল নাম্বাৰ এইবিলাক তোমালোকক মই কৈছোঁ এতিয়া আমি অনুশীলনীত কি আছে সেইটো চাম অনুশীলনীত কি আছে সেইটো চোৱাৰ আগতে কিন্তু আমি এই ফৰ্মুলাকেইটা চাব লাগিব তোমালোকৰ মনত আছেনে ই প্লাছ বি হ'ল স্কুৱাৰ ইজিকুৱেল টু এ প্লাছ বি হোল স্কোয়াৰ ইজিকেল টু তোমালোকে চাই যাবাচোন এ স্কুৱেয়াৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ এইটো এইটো তোমালোকৰ মনত ৰাখা তাৰপিছত তোমালোকৰ মনত ৰাখিব লাগিব এ মাইনাছ বি হোল স্কোৰ ইজিকুৱেল টু এ স্কুৱাৰ মাইনাছ টোৱাইচ এ বি প্লাছ বি স্কুৱেয়াৰ তাৰপিছত তিনি নম্বৰ এটা আছে এ স্কোৱেৰ মাইনাছ বি স্কুৱেয়াৰ ইজিকেল টু এ প্লাছ বি হোল ইণ্টু কি আছে এ মাইনাছ বি হোল এই তিনিটা তোমালোকে মনত ৰাখা মানে হিন্দীত ক'ব লাগিলে ফিলহাল তোমালোকে এই এই তিনিটা মনত ৰাখাচোন এতিয়া চাবাচোন এইটো যে এইটোৰ পৰা এইটো কেনেকৈ হ'ল তোমালোকে জানা তথাপি মই কি কৰিছোঁ ছাইডত মই লিখি দিছোঁ এক নম্বৰটো তোমালোকক লিখি দিছোঁ ইফালে এ প্লাছ বি হোল স্কোয়াৰ আছে আমাৰ এ প্লাছ বি হ'ল স্কোৱাৰ আছে এইটো আমাৰ কি আছে লেফ্ট হেণ্ড ছাইডত আছে নহয় জানো এল এইচ এছ লেফ্ট লেফ্ট চাইডে আছে এইটো তাৰপিছত আমি চামেইটো হয়নে নহয় এতিয়া তোমালোকে কি কৰিবা এ প্লাছ বি হ'ল স্কোৰ কেইটা আছে দুটা আছে মই আগতে কৈছিলোঁ তোমালোকে এ স্কোৱাৰ এ স্কোয়াৰ মানে কি কোৱাচোন এ ইনটো এ কেইটা আছে এ দুটা আছে টু স্কোৱাৰ মানে কি টু স্কোৰ মানে আমি ফ'ৰ পাওঁ সেইটো বাদ দিলোঁ টু স্কোৱাৰ মানে কি দুই কেইটা আছে দুটা আছে থ্ৰী স্কোয়াৰ মানে থ্ৰী ইনটো থ্ৰী এইখিনি তোমালোকে বুজি পাইছা এতিয়া তোমালোকে চাব লাগিব যে এ প্লাছ বি হ'ল স্কোয়াৰ মানে এ প্লাছ বি কেইটা আছে এ প্লাছ বি এ প্লাছ বি এইখিনি বুজি পাইছা তোমালোকে এতিয়া চাবা আমি এই এ টুৰে এইখিনিক মাল্টিপ্লাই কৰিম গোটেইখিনিক আৰু বি টুৰে এবাৰ গোটেইখিনিক মাল্টিপ্লাই কৰিম ইয়াতে এবাৰ মাল্টিপ্লাই কৰিম ইয়াতে ছেকেণ্ড ইয়াতে মাল্টিপ্লাই কৰিম এতিয়া তোমালোকক চাবাচোন এ ৰে কাক মাল্টিপ্লাই কৰিম এইখিনিক এইখিনিক মাল্টিপ্লাই কৰিম এ প্লাছ বি তাৰপিছত আছে বিৰে মাল্টিপ্লাই কৰিম বি ইয়াতে কি আছে এই চিণ্ডেল কি আছে এই চিণ্ডালক আমি প্লাছ চিডাল চিম বি টো ইয়াতে লিখা এতিয়া লিখা আকৌ তাৰমানে এৰে এই গোটেইখিনি এবাৰ মাল্টিপ্লাই কৰিব লাগিব আৰু যি চিন থাকে সেইডাল দিবা বিৰে আকৌ এবাৰ মাল্টিপ্লাই কৰিব লাগিব এতিয়া তোমালোকে চাবা এ ইনটু এ এ ইণ্টু এ এ স্কুৱাৰ আৰু এইটো কি এ ইনটো বি এইডাল কি চিন প্লাছ তাৰপিছত বি ইন্টু এ বি এ বা এ বি এইটো মই যে তোমালোকে আগৰ ক্লাছত কৈছোঁ এ ইনটু বি ইজিকেল টু বি ইন টু এ এইটো তোমালোকে জানা এনেকুৱা কেনেকুৱা টু ইনটু থ্ৰী থ্ৰী ইণ্টু টু এইটো নহয় জানো টু ইণ্টু থ্ৰী ছিক্স থ্ৰী ইণ্টু টু এইটো আৰু এইখিনি আৰু তোমালোকে জানা বি ইন টু এ মই ইয়াতে লিখি দিলোঁ দিয়াচোন তোমালোকে টান পাবা বুলি বি ইন টু বি বি স্কুৱেৰ বি কেইটা আছে দুটা আছে এতিয়া তোমালোকে যাবা এ স্কুৱাৰ প্লাছ এ বি প্লাছ বি এ টুক এ বি এনেকৈ লিখিব পাৰি এ বি প্লাছ বি স্কুৱেৰ এতিয়া এ স্কুৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ আৰ এইচ এইটো চোৱা তোমালোকে এইবাৰ প্ৰথমতে আহিছিল কি এ প্লাছ বি হ'ল স্কোৰতে আমি এইটো জানো স্কোয়াৰ প্লাছ চইচ এ বি প্লাছ বি স্কোয়াৰ ইয়াতে লিখিলোঁ এ প্লাছ বি হোল স্কোয়াৰ এ প্লাছ বি হোল স্কোয়াৰ দুটা আছে এ প্লাছ বি কেইটা আছে দুটা আছে আমি ইয়াতে দুটা লিখিলোঁ এ প্লাছ বি এটা এ প্লাছ বি এইটো এটা এইটো এটা এইটো এটা দুটা আছে এতিয়া প্ৰথম এৰে প্ৰথম টাৰ্মটোৰে আমি কি কৰিম এই গোটেই টাৰ্মটোক আমি কি কৰিম মাল্টিপ্লাই কৰিম কৰিছোঁ এইটো এটা ষ্টেপ আমি ধৰা নেক্সট ছেকেণ্ড টাৰ্মটোৰে এই গোটেইখিনিক আকৌ মাল্টিপ্লাই কৰিম এইটো কৰিছোঁ এতিয়া তোমালোকক জানা এ ইন টু এ তাৰমানে এ স্কুৱেৰ এডাল কি আছে প্লাছ ইয়াতে দিলোঁ প্লাছ এ ইন টু বি এ বি এডাল কি আছে প্লাছ বি ইনু এ বি এ প্লাছ বি ইণ্টু বি বি স্কুৱাৰ এইখিনি জানিছা এতিয়া কি কৰিলোঁ এইটো এ স্কুৱাৰ এই টু এ স্কোৱাৰ এই টু এ বি এই টু এ বি এই বি এটোক আমি কি কৰিলোঁ এ বি বুলি লিখিব পাৰোঁ এই ইয়াতে যে মই তোমালোকক দিলোঁ এ বি যুগলটো বি এ বি এ যুগটো এবি এনেকৈ লিখিব পাৰি তাৰপিছত এইটো কি আছে বি স্কোৱাৰ এইটো দিলোঁ এইটো এটা এ স্কুৱাৰ হয় ইয়াতে এইটো এটা এ বি এইটো এটা এ বি আল্টিমেটলি কেইটা এ বি আছে দুটা এ বি দুটা এ বি আছে এইটো এটা এ বি এটা এ বি দুটা এ বি এইটো কি বি স্কুৱেৰ এতিয়া আমি কি পালোঁ এইটো এইটো পাই গ'লোঁ তাৰমানে আমি কি কৰিলোঁ এইটো প্ৰমাণ কৰিলোঁ এইটো তোমালোকে লিখি লোৱা লিখিছা এতিয়া মই সেইখিনি গুচি দিম এতিয়া নেক্সট আকৌ তোমালোকে চাবা দুই নম্বৰটোত কি আছে চোৱা দুই নম্বৰটো চোৱা এ মাইনাছ বি হোল স্কুৱেৰ এ মাইনাছ বি হোল স্কুৱেৰ কেইটা আছে দুটা আছে এ মাইনাছ বি এ মাইনাছ বি ছেইম প্ৰচেছ কোনো চেঞ্জ নাই চেম প্ৰচেছ এইটো ৰাখা এইটোক মাল্টিপ্লাই কৰা এ মাইনাছ বি বিৰাগত আছে মাইনাছ চিন তাৰপিছত বিটো লিখা কৰা এ মাইনাছ বি বুজি পাইছা তোমালোকে বুজি পোৱা নাই আকৌ এবাৰ বুজাই দিছোঁ এ প্লাছ বি হোল এ প্লা এ মাইনাছ বি কেইটা আছে দুটা আছে এ মাইনাছ বি কেইটা আছে দুটা আছে লিখিছোঁ এ মাইনাছ বি এ মাইনাছ বি হয় মাল্টিপ্লাই কৰিছোঁ এতিয়া প্ৰথম টাউনটোৰে এই গোটেইখিনিক মাল্টিপ্লাই কৰা এইডাল মাইনাছ চিন ইয়াতে দিয়া বি টু ইয়াতে ৰাখা গোটেইটোক আকৌ কি কৰিব লাগিব আমি পূৰণ কৰিব লাগিব মাল্টিপ্লাই কৰিব লাগিব এতিয়া তোমালোক এ কেইটা আছে এ এটা এ এটা এ ইনটু এ এ স্কুৱাৰ তোমালোকে জানা ইয়াতে এইডাল কি আছে এৰ ইয়াতে কি আছে প্লাছ আছে প্লাছ এ মাইনাছে কি মাইনাছ এ ইনটো বি এ বি এইখিনি পাইছা বুজি আকৌ দিয়ে ইয়াতে মাইনাছ মাইনাছ আছে ইয়াতে মাইনাছ ইয়াতে প্লাছ প্লাছে মাইনাছে মাইনাছে প্লাছে মাইনাছ বি ইন্টু এ বি এ মাইনাছে প্লাছে কি মা চৰি মাইনাছে মাইনাছে প্লাছ বি স্কুৱাৰ ইয়াতে আছে মাইনাছ ইয়াতে আছে মাইনাছ মাইনাছে মাইনাছে প্লাছ বি স্কুৱেৰ এতিয়া তোমালোকে চোৱা এইটো এনেকৈ লিখিব পাৰি এ স্কুৱাৰ মাইনাছ এ বি মাইনাছ এ বি প্লাছ বি স্কুৱাৰ এইটো হয় এতিয়া তোমালোকে চোৱা এ স্কুৱেৰ এ বি কেইটা আছে এজন মানুহৰ তাতে মই এটা এবি পাওঁ আৰু এজনৰ তাতে এটা আই বি পাওঁ ট'টেল কেইটা আই বি পাওঁ মই পাওঁ ট'টেল দুটা এ বি পাওঁ মাইনাছ এইটো বি স্কুৱেৰ তাৰমানে কি এইটো এইটো আমি ৰাইট হেণ্ড চাইড পালোঁ যদি এইটো লেফ্ট হেণ্ড চাইড আমি লিখোঁ এল এইচ এছ লিখিলে এইটো আৰ এইচ এছ পাওঁ এইটো তোমালোকে এইখিনি লিখি লোৱা বুজি লোৱা তোমালোকে জানা তথাপি মই কৈছোঁ কাৰণ আমাৰ এই ক্লাছ নাইনত এইবিলাক ফৰ্মুলা ইউজ হৈ গৈ থাকিব এতিয়া চাবা আকৌ নেক্সট তিনি নম্বৰটো আমি চাওঁ তিনি নম্বৰটো তিনি নম্বৰটো আছে এ স্কুৱাৰ প্লাছ এস্কুৱাৰ মাইনাছ বি স্কুৱাৰ ইজিকেল টু এনেকুৱাকৈ এনেকুৱাকৈ আছে এতিয়া আমি ইফালৰ পৰা কৰি চাওঁ দিয়াচোন এইবাৰ তিনি নম্বৰটো তিনি নম্বৰটো আঢ়ৈছে ফালৰ পৰা কৰি চাওঁ এ কি আছে এ প্লাছ বি আছে হ'ল ইন টু এ মাইনাছ বি আছে চাই লাগে একো নাই চেম প্ৰচেছ এইটো এনেকৈ ৰাখা এইটোৰে এই গোটেই টাৰ্মটো কি কৰিবা মাল্টিপ্লাই কৰিবা এ মাইনাছ বি এইটো এ প্লাছ বি টো ইয়াত চৰি ইয়াতে প্লাছ বি আহিব এ মাইনাছ বি এইখিনি পাইছা বুজি এটো ইয়াতে লিখিলোঁ এ মাইনাছ বিটো ইয়াতে দিলোঁ প্লাছ বিটো ইয়াতে আহিল আকৌ নেক্সট এইটো তাৰমানে এইটোৰে গোটেই টাৰ্মটোক এবাৰ মাল্টিপ্লাই কৰিব লাগিব বি টোৰেও এবাৰ গোটেই টাৰ্মটোক মাল্টিপ্লাই কৰিব লাগিব কৰিছোঁ এইটোৰে গোটেই টাৰ্মটোক মাল্টিপ্লাই কৰিছোঁ বিটোৰে গোটেই টাৰ্মটোক মাল কি কৰিছোঁ আমি মাল্টিপ্লাই কৰিছোঁ এইখিনি পাইছে বুজি এতিয়া নেক্সট আমি আৰম্ভ কৰিম এ ইনটো এ কি এ স্কুৱাৰ ইয়াতে আছে মাইনাছ এৰ ইয়াতে আছে প্লাছ প্লাছে মাইনাছে কি মাইনাছ বা মাইনাছে প্লাছে মাইনাছ এ বি এইখিনিত তোমালোকৰ কোনো প্ৰব্লেম নাই আগবাঢ়ি যাওক এতিয়া আগলৈকে চাবা তোমালোকে এইডাল কি প্লাছ এই আগত কি আছে প্লাছ প্লাছে প্লাছে প্লাছ বি ইণ্টু এ বি এ মই কিন্তু তোমালোক ষ্টেপ অলপ দীঘলীয়া কৈ দিছোঁ বুজাৰ কাৰণে এতিয়া আছে এইডাল কি আছে মাই প্লাছ আছে এইডাল কি আছে মাইনাছ প্লাছে মাইনাছে মাইনাছ বি ইন্ কি হ'ব বি স্কুৱাৰ এতিয়া নেক্সট ষ্টেপটো চাবা তোমালোকে এ স্কুৱাৰ মাইনাছ এ বি প্লাছ বি এ বি এটোক কি লিখাব পাৰি এ বি বুলি লিখিব পাৰি এইটো যেনেকুৱা তেনেকুৱা বাদ দিয়া এতিয়া এজন মানুহৰ তাতে মই এটা এ বি পাওঁ ঠিক আছে কেইটা এ বি পাওঁ এটা এ বি পাওঁ বা এবি বুলি বাদ দিয়ে এজন মানুহৰ তাত মই কি পাওঁ এক টকা পাওঁ ওৱান ৰুপিচ আৰু এজন মানুহে মই দিব লগা কিমান আছে এজন মানুহৰ তাতে মই এক টকা পাওঁ এজন মানুহক দিব লগা আছে কি এক টকা দিব লগা যে মোৰ তাত কেইটকা থাকিল এই তোমালোকে চোৱা মোৰ তাতে কেইটা আছে এইটো কলম মই এজনক দিব লগা আছে আৰু এজনৰ পৰা পাব লগা আছে পাব লগা কলমটো মই লৈ আহিলোঁ এটা কলম আছে মোৰ লগত এইটো কলম এই কলমটো কোনো আৰু এজনক মই দিব লগা আছে সেই লৈ গ'ল মোৰ তাতে কি কলম থাকিব মোৰ তাতে জিৰ' কলম থাকিব এইটো কেঞ্চেল হৈ যাব এ স্কুৱেৰ মাইনাছ বিস্কুৱে এতিয়া কি হ'ব এইটো আমাৰ এল এইচ এছোৱা তোমালোকে ঠিক আছে এতিয়া নেক্সট এইখিনি তোমালোকে বুজি পাইছা এইখিনি এতিয়া কি কৰ এইখিনি মুচি দিওঁ নেক্সট আমি আৰম্ভ কৰিম এতিয়া আমাৰ আছে অনুশীলনীটো আমি আৰম্ভ কৰিছোঁ দিয়াচোন আৰ ওৱানত আছে আৰ ৱানৰ দুই নম্বৰ অংকটো আমি আৰম্ভ কৰোঁ আৰ ৱানৰ কি দুই নম্বৰ আৰ ৱান এইটো আছে আৰ ৱানৰ আমি কি কৰিম দুই নম্বৰ অংকটো আমি কি কৰিম কৰিম এতিয়া ইয়াতে কি হৈছে দুটা অপৰিমেয় সংখ্যা লিখা কি কৰিছে দুটা কি কৰিছে দুটা অ পৰিমেয় অপৰিমেয় এই আখৰবিলাক বেয়া হৈছে অপৰিমেয় সংখ্যা দুটা অপৰিমেয় সংখ্যা কি কৰিছে লিখিব দিছে আৰু যাৰ যুগফল কি কৰিছে যাৰ যাৰ যুগফল যাৰ যুগফল পৰিমেয় পৰিমেয় আৰু পূৰণফল পৰিমেয় হয়নে পূৰণ ফল পৰিমেয় পূৰণফল পূৰণফল কি পৰিমেয় পৰিমেয় কুৱেশ্যনটো কাটিছে দুটা অপৰিময় সংখ্যা লিখা দুটা অপৰিময় সংখ্যা লিখা যাৰ যোগ ফল পৰিমেয় আৰু পূৰণফল কি পূৰণফল পৰিমেয় আগতে এইবিলাক তাৰমানে কুৱেশ্যনবিলাকে মনত আছিলে এতিয়া বয়স হৈ গৈছেনে মাথা তেতিয়া পাহৰি গৈছোঁ তাৰমানে কুৱেশ্যনবিলাক মনত নাথাকোৱা হৈছে বয়সৰ লগে লগে হয়েই আৰু এনেকুৱা আগতে কুৱেশ্যনটো কুৱেশ্যন এন্সাৰ কি হ'ব সেইবিলাক গোটেই মনত আছিলে এতিয়া এই কিতাপ চাব লগা হৈছে কুৱেশ্যনৰ কাৰণে তেনেকুৱা দুটা অপৰিমেয় সংখ্যা লিখা যাৰ যুগফল যাৰ কি যুগফল চাবা যাৰ যুগফল কি পৰিমেয় আৰু কি কৈছে পূৰণফল পূৰণফল কি বুলি কৈছে পৰিমেয় বুলি কৈছে কুৱেশ্যনটো বুজি লোৱা এন্সাৰ অট'মেটিক তোমালোকে বুজি পাই যাবা কুৱেশ্যনটো যোনে বুজি পাইছে এনচাৰটো অট'মেটিক বুজি পায় হোৱাট ইজ ইউৰ নেম বুজি নাপালে কেনেকুৱা এন্সাৰটো কৰিবা হোৱাট ইজ ইউৰ নেম বুলি কৈছে এজন নপৰা মানুহক যে ইংলিছ নাজানা মানুহক বা নপৰা মানুহক হোৱাট ইজ ইউৰ নেম বুলি ক'লে চিন্তা কৰি দিব কিবা সুধিলে সেইটো নহয় বুজিব লাগিব তাতে এন্সাৰটো আছে তোমাৰ নামটোৱে তোমাক সুধিছে তুমি বুজিয়ে পোৱা নাই সেইটো চাবা এতিয়া অপৰিমেয় সংখ্যা দুটা কি দুটা অপৰিময় সংখ্যা লিখা এতিয়া আমি প্ৰথমতে ধৰা হ'ল কি হ'ল ধৰা হ'ল অপৰিমেয় অপ অপৰিমেয় অপৰিমেয় সংখ্যা দুটা কেইটা ধৰিব ধৰিছে দুটা আমি ধৰিলোঁ এটা এ প্লাছ ৰুট বি এইটো এটা কি আমাৰ অপৰিমেয় সংখ্যা নেক্সট এ মাইনাছ ৰুট অফাৰ বি এটা অপৰিমেয় এক নম্বৰ অপৰিমেয় সংখ্যা এইটো দুই নম্বৰৰ পৰিমাণ সংখ্যা এইটো এইখিনি তোমালোকক বুজি পাইছা দুটা অপৰিমেয় সংখ্যা ধৰিছোঁ এটা কি এ প্লাছ বি আৰু এটা কি ধৰিছোঁ এ মাইনাছ বি ধৰিছোঁ এতিয়া তোমালোকক চাবা কৈছোঁ এক নম্বৰ কণ্ডিশ্যনত কৈছে প্ৰশ্নমতে এক নম্বৰ কণ্ডিশ্যন এক নম্বৰ কণ্ডিশ্যনত কি কৈছে আমাক এক নম্বৰ প্ৰশ্ন মতে তোমালোকে এটা কাম কৰিবা ইংৰাজীত লিখিব নালাগে দিয়া অসমীয়াতে লিখিবা চৰ্ত মতে বা প্ৰশ্নমতে এক নম্বৰ এক নং প্ৰশ্নমতে না প্ৰশ্নমতে দিয়া প্ৰশ্ন মতে এক নম্বৰ প্ৰশ্নমতে এতিয়া কি লিখিব লাগিব যুগফল এ প্লাছ ৰুট অভাৰ বি যুগল এ প্লা এ কি আছে মাইনাছ ৰুট অভাৰ বি এইটো এটা অপৰিমেয় সংখ্যা এইটো এটা অপৰিমেয় সংখ্যা ইহঁতৰ যুগ ফল কি হ'ব এইটো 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 কেঞ্চেল হ'ব টুৱাইচ এ টুৱাইচ এইটো কি এইটো এটা এইটো এটা পৰিমেয় সংখ্যা এইটো এটা পৰিমেয় ইয়াতে লিখিবা পৰিমেয় সংখ্যা এইখিনি বুজি পাইছা নেক্সট নেক্সট প্ৰথম চৰ্তটো আমাৰ হৈ গ'ল প্ৰথম প্ৰশ্নটো হৈ গ'ল নেক্সট নেক্সট এইখিনি তোমালোকে লিখি লোৱা এইখিনি লিখি লোৱা নেক্সট দ্বিতীয়বাৰ কি বুলি কৈছে পূৰণ ফল দুই নম্বৰ প্ৰশ্ন মতে প্ৰশ্ন মতে দুই নম্বৰ প্ৰশ্ন মতে কি কৈছে এ প্লাছ ৰুট বি ইন্ মাইনাছ ৰুট অভাৰ বি এইটো ডাইৰেক্ট ডাইৰেক্ট কেনেকৈ কৰিব পাৰি তোমালোকে মই কৈছোঁ তিনি নম্বৰটো মনত আছে কাৰ কাৰ তিনি নম্বৰটো মনত আছে কাৰ কাৰ তিনি নম্বৰটো মনত আছে তোমালোকে চোৱা এতিয়া কি আছিলে এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ইজিকুৱেল টু এ প্লাছ বি ইন্ এ মাইনাছ বি এই তিনি নম্বৰ যে আমি ষ্টাৰ্টিঙতে তিনি নম্বৰ কৈছিলোনে এ স্কোৱাৰ মাইনাছ বি স্কুৱাৰ ইজিকুৱেল টু এ প্লাছ বি হ'ল ইনটো হ'ল এ মাইনাছ বি এইটো এতিয়া চোৱা তোমালোকে এইটো এ প্লাছ বি বুলি ধৰা এইটো এ মাইনাছ বি সেইটো ফৰ্মত চোৱা তোমালোকে এতিয়া ইয়াতে কি হ'ব তাৰমানে এইটো কি হ'ব এইটো হ'লে এইটো হ'লে কি হ'ব এ স্কুৱাৰ মাইনাছ বি স্কোৱাৰ ইয়াতে আমি লিখিলোঁ এ স্কুৱাৰ মাইনাছ বিৰ কাৰণে আছে কি ৰুট অভাৰ বি এইটো হোল স্কুৱাৰ তাৰমানে কি এ স্কুৱাৰ মাইনাছ কি হ'ব বি তাৰমানে কেনেকুৱা এইটো তোমালোকে এতিয়া এইটো চাব লাগিব ৰুট বি হোল স্কুৱেয়াৰ আগৰ ক্লাছত দিছোঁ ৰুট বি হোল স্কুৱেয়েৰ হ'লে কি হ'ব ৰুট অভাৰ বি ইণ্টু ৰুট অভাৰ বি ইজিকেলটো কি হ'ব বি হয় এই তোমালোকক যে মই দিছিলোঁ ৰুট অভাৰ থ্ৰী তাৰমানে এনে এনেকৈ লিখিব পাৰি প্ৰথম ক্লাছটো তোমালোকে চাবা প্ৰথম ক্লাছ চাবা এইটো থ্ৰীটোক কেনেকৈ লিখিব পাৰি ৰুট অভাৰ থ্ৰী ইনটো ৰুট অভাৰ থ্ৰী হয় তাৰমানে কেনেকুৱা এনেকুৱাকৈ লিখিব পাৰি লাগিব এইবিলাক এইবিলাক এইটো এতিয়া এইটো কৰে ৰুট অভাৰ বি হ'ল স্কীয়াৰ মানে বিল লিখিব পাৰি আৰু এইটো কি এটা এইটো এটা কি এইটো পৰিমেয় পৰিমেয় ঠিকে আছে এইটো হ'ল পৰিমেয় এতিয়া নেক্সট কুৱেশ্যনটো আমি চাওঁ দিয়াচোন এইটো তোমালোকে লিখি লোৱা মই নেক্সট কুৱেশ্যনটো চাই লওঁ এইটো মুচি দিলোঁ কুৱেশ্যনটো কিতাপতে যে কুৱেশ্যনটো কিতাপৰ পৰা লিখি ল'বা ধুনীয়াকৈ এনচাৰটো এনেকৈ চাবা এইবিলাক অলপ চাইডে চাইডে লিখি থৈ দিবা তেতিয়া মনত পৰিব নহ'লে তোমালৈ ভাবিবা ৰুটবৰ বি স্কুৱাৰ আছিলে ক'ৰ পৰা বিটো আহি গ'ল এইটো ছাইডত যদি লিখি থৈ দিয়া কণ্ডিশ্যনবিলাক লিখি থৈ দিলে তাৰমানে ইজি হয় বুজাত তেনেকুৱা এতিয়া আমি চিলেবাছখন শেষ কৰি লওঁ দিয়াচোন তাৰপিছত পৰীক্ষাৰ আগত আমি এইবিলাক কুৱেশ্যন এনচাৰবিলাক চ'ল্ভ কৰিম কুৱেশ্যন পেপাৰবিলাকৰ যিবিলাক আছে সেইবিলাক আমি চ'লভ কৰিব লাগিব নেক্সট এতিয়া আছে আমাৰ সংখ্যাৰেখাৰ সহায়ত মাইনাছ ফাইভ আৰু প্লাছ ফাইভৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা কুৱেশ্যনটো মই লিখি দিছোঁ ৰ'বা দুই এইটো কি হ'ব আমাৰ তিনি নম্বৰ কি আছে সংখ্যাৰেখাৰ সহায়ত হয় এনে চাই ল'বা কুৱেশ্যনটো সংখ্যা সংখ্যাৰেহাৰ সংখ্যাৰেহাৰ হয় সংখ্যাৰেহাৰ সহায়ত হয় ল'ব লাগিব সহায়ত হয় তোমালোকে চাই যাবা দেই ক্লাছবিলাক সহায়ত মাইনাছ ফাইভ আৰু এইটো ফাইভ তাৰমানে প্লাছ ফাইভ মাইনাছ ফাইভ আৰু প্লাছ ফাইভত প্লাছ ফাইভৰ মধ্যৱৰ্তী মধ্যবৰ্তী মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা অখণ্ড সংখ্যাবোৰ সংখ্যাবোৰ লিখা এতিয়া চাবা তোমালোকে সেই ক্লাছ নাইনৰ যিখন টেক্সবুক আছে তাতে গোটেইবিলাক আছে দেই সেই টেক্সবুক মানে আমি গৈ থাকিম টেক্সবুক মানে তোমালোকে যাই থাকিব লাগিব তোমালোকে কিতাপখন খুলি ল'বা যেতিয়া ক্লাছটো কৰা এনেকৈ তেতিয়া তোমালোকে বহিখন ল'বা কলমটো লৈ পেলাই চাই চাই গৈ থাকিবা যিটো বুজি নোপোৱা আকৌ বেক কৰি দিবা ভিডিঅ'টো বেক কৰি দিলে তোমালোকে গোটেইখিনি বুজি পাবা সংখ্যাৰেখাৰ সহায়ত আমি প্ৰথমতে সংখ্যাৰেহা এডাল অংকন কৰিব লাগিব এইডাল হৈ গ'ল আমাৰ কি সংখ্যাৰেখা তোমালোকে একদম স্কেলেৰে আঁকিবা সংখ্যাৰেখাৰ সহায়ত এতিয়া আমাৰ এইটো কি মূল বিন্দু জিৰ' ইফালে কি দিলোঁ এইটো দিলোঁ এক নম্বৰ সমান দূৰত এইটো দিলোঁ দুই নম্বৰ এইটো দিলোঁ তিনি নম্বৰ এইটো দিলোঁ চাৰি নম্বৰ এইটো দিলোঁ পাঁচ নম্বৰ বিন্দু এতিয়া মোক তোমালোকক এইখিনি কি স্বাভাৱিক সংখ্যা একৰ পৰা আৰম্ভ কৰি স্বাভাৱিক সংখ্যা জিৰ'টো ল'লোঁ পূৰ্ণ সংখ্যা আকৌ ইফালে লৈ ল'ম ওৱান টু থ্ৰী ফ'ৰ এনেকুৱা আছেনে ইফালে মাইনাছ ইফালে লৈ ল'ম মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ এইবিলাক কি হৈ গ'ল অহা পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা এই স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা আৰু শূন্যৰ এইফালে আমি যি মাইনাছৰ একত এক দুই তিনি চাৰি পাঁচ ছয় সেইবিলাকৰ যেতিয়া মাইনাছবিলাক এইফালে লৈ আহিম ধৰিম তেতিয়া তাক কি বুলি কয় অখণ্ড সংখ্যা বুলি কয় এই গোটেইখিনিকে আমি কি বুলি ক'ম অখণ্ড সংখ্যা বুলি ক'ম এতিয়া আমাক কি বুলি কৈছে আমাক কোৱা কথাটো হৈছে কেনেকুৱা যে সংখ্যাৰেখাৰ সহায়ত মাইনাছ ফাইভ আৰু প্লাছ ফাইভৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা মাইনাছ ফাইভ প্লাছ ফাইভ মাইনাছ ফাইভ প্লাছ ফাইভ বুজি পোৱাৰ পিছত আৰু তোমালোকে এইবিলাক বুজি পোৱাৰ পিছত আকৌ তোমালোকৰ কোনো টেনচন নাই কি হ'ব এতিয়া মধ্যৱৰ্তী সংখ্যাবিলাক তোমালোকে চোৱা কি আছে মাজত ফ'ৰ পালো মাইনাছ থ্ৰী কমা দি যাবা দেই মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান ওৱান কমা দি দি যাবা এইটো হৈছে কি টু থ্ৰী আৰু ফ'ৰ তাৰমানে আছে কি ইফালে তোমালোকে চোৱা মাইনাছ ওৱান পালোঁ মাইনাছ টু পালো মাইনাছ থ্ৰী পালোঁ মাইনাছ ফ'ৰ জিৰ' হয় তাৰপিছত ওৱান আছে টু আছে থ্ৰী আছে ফ'ৰ আছে তাৰমানে মাইনাছ ফাইভ আৰু ফাইভৰ মাজৰ মধ্যৱৰ্তী সংখ্যাবিলাক এতিয়া কি মাইনাছ থ্ৰী মাইনাছ টু চৰি মাইনাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ' ওৱান টু থ্ৰী ফ'ৰ এইকেইটা এইকেইটা মাজৰ মধ্যভাৰ্থীবা নেকি মাজৰ মাজৰ তোমালোকৰ আৰু মোৰ মাজৰ তোমালোকৰ মোৰ মোৰ মাজৰ যোগসূত্ৰ কি এই মোবাইলটো নহয় জানো কেমেৰাটো নহয় জানো ভিডিঅ'টো নহয় জানো এই ক্লাছটো নহয় জানো তেনেকুৱা নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া আমি নেক্সট লাষ্ট অংক এটা কৰিম তাৰপিছত আকৌ মই সামৰণি মাৰিম লাষ্ট অংক এটা কৰিম তাৰপিছত সামৰণি মাৰিম ভিডিঅ'টো নহ'লে বহুত দীঘল হৈ যায় দীঘল হৈ গ'লে তোমালোকে আৰু বিৰক্তি পাবা অলপ চাবা তেতিয়াই ভাল লাগিব বুজি পাব কষ্ট কৰি আছোঁ তোমালোকৰ কাৰণে কষ্টটোৰ ফলটো পালে ভাল লাগিব নেক্সট এটা কৈছে আমি চাৰি নম্বৰটো চাই লওঁ দিয়াচোন কি আছিলে আমাৰ চাৰি নম্বৰ অংকটো হৈছে সূচক বিধি সূচক বিধি মই তোমালোক কিন্তু আগৰ ক্লাছত কৈছোঁ দেই যোনে আগৰ ক্লাছটো চোৱা নাই সেইটো চাই ল'বা ধুনীয়াকৈ বুজি পাবা সূচক বিধি সূচক বিধি বুলি কৈছে এই টু ডি পাৱাৰ এম তাৰমানে এই ৰূপত কি আছে এম আছে আৰু কি আছে হৰণ এই টু ডি পাৱাৰ এন ইজিকুৱেল টু কি বুলি কৈছে এই টু ডি পোৱাৰ এম মাইনাছ এন এন ঠিকে আছে এম ইজিকেল টু জিৰ' লৈ এম চৰি এম ইজিকেল টু এন এইটো এম ইজিকেল টু এন লটো কুৱেশ্যন আমাৰ লৈ কি কৰা হা প্ৰমাণ কৰা যে প্ৰমাণ কৰা জে কি প্ৰমাণ কৰিব লাগে এইটো ডিভৰ্ট জিৰ' ইজিকেল টু ওৱান প্ৰমাণ কৰা যে এইটো ডিভৰ জিৰ' ইজিকেল টু ওৱান মই আকৌ তোমালোকক কৈছোঁ যে এইটো ডিভ'ৰ জিৰ' ইজিকুল ক'ৰ পৰা আহিলে যে তোমালোকে চাব লাগিব দেই এনেটো ক'লে নহ'ব সূচক বিধি এই টু দি পাৱাৰ এম হৰণ এই টু দি পাৱাৰ এন এৰ পাৱাৰ হৈছে এম এৰ পাৱাৰ হৈছে এন এইটো এইটোৰে হৰণ কৰা কৰিলে এনেকুৱা হ'ব য'ত তাৰমানে কি কৈছে এম সমান কি ল'ব দিছে এন ল'ব দিছে আৰু প্ৰমাণ কৰিব দিছে এ টু ডি পাৱাৰ জিৰ' ইজিকেল টু ওৱান নিশ্চয় তোমালোকে কুৱেশ্যনটো বুজি পাইছা এতিয়া তোমালোকে চাবা এ টু ডি পাৱাৰ এম হৰণ এ টু ডি পাৰ কি এন এইখিনিয়ে পাইছা বুজি এ টু ডিপৰ এম মাইনাছ এন এইটোতো দিয়াই আছে এইটো বুজাৰ কথাই নাই এইটো এনেকৈ দিয়া আছে এতিয়া তোমালোকে জানা এই টু ডি পাৰ এম হৰণটোক কেনেকৈ লিখিব পাৰিনে নোৱাৰি দহ হৰণ পাঁচ তাৰমানে ফাইভ ডিভাইডেড টেন চৰিয়াত টেন হৰণ ফাইভ কি হ'ব এইটো কেনেকৈ লিখিব পাৰিনে নোৱাৰি এইটো চবেই পাৰিব তাৰমানে সকলোৱে জানে ছেইম এইটো হৰণ এইটো তাৰমানে এইটো ওপৰত ৰাখা এইটো তলত ৰাখা ইজিকেলটো এইটো দিবৰ মাইনাছ এন এইখিনি কিয় প্ৰব্লেম আছে ভাবিছোঁ তোমালোকৰ সেইখিনি কোনো প্ৰব্লেম নাই এইটোৰে এইটোৰে আমি এইটো হৰণ কৰিম এইটো ওপৰত থাকিল এইটো তলত দিলোঁ ইয়াতে এইটো যেনেকুৱা আছে তেনেকৈ লিখি দিয়া এতিয়া এতিয়া কি বুলি কৈছে কি ল'ব দিছে কণ্ডিশ্যন এটা দিছে কণ্ডিশ্যনটো কি এম ইজিকেল টু এন লৈ বা হ'লে তলত এতিয়া পুট কৰা এইটো এক নম্বৰ দিয়া এক নঙত একদম ইজি এইটো দি পোৱাৰ এম এনেকৈ লিখা এই মই বেছিকৈ লিখি দিছোঁ দেই ষ্টেপবিলাক তোমালোকক বুজাৰ কাৰণে যিটো আছিল সেইটো উঠাই আনিছোঁ এতিয়া কি লিখিবা তোমালোকে কণ্ডিশ্যনটো পোট কৰি দিয়া এই টু ডিপৰ এম এনেকুৱাকৈ আছে ইয়াতেও দিয়া এইটো ডিপাৰ কি আছে এমৰ কাৰণে কি দিয়া এনৰ কাৰণে এম দিয়া এই টু ডিপৰ এম এনেকৈ দিয়া এনৰ কাৰণে কি দিবা এম দিবা এইখিনি পাইছা বুজি মই এইফালে উঠাই লৈ গ'লোঁ এইখিনি মুচি দিওঁ দিয়া এইটো ষ্টেপৰ পিছত এনেকৈ তোমালোকে তলে তলে লিখি যাবা এইটো ডিপাৰ কি আছে এম আছে আৰু কি আছে এইটো ডিপৰ এম আছে এইটো কি হ'ব এইটো চোৱা তোমালোকে টু আছে টু আছে এছ ফৰ এক্সাম্পল ই এছ ফৰ এক্সাম্প'ল কাটা কাটি কৰিলে কি হ'ব ওৱান হ'ব জানো ওৱান হ'ব নিশ্চয় ওৱান হ'ব তোমালোকে জানা এতিয়া এনেকৈ আমি কি হ'ব এইটো কাটা কাটি কৰি গ'লে কি হ'ব ওৱান হ'ব তাৰমানে এইটো আমি কি পালোঁ ওৱান পালোঁ এইটো ডিপৰ এম মাইনাছ এ টো ডিপৰ এম এম এটা আছে তাৰপৰা সেইটো এম গুচি গ'ল মোৰ তাতে দহ টকা আছে দহ টকাৰ পৰা কোনোবাজনক দহ টকা দিলোঁ মোৰ তাতে কি টকা কেইটকা থাকিল জিৰ' টকা লাগিল হয় তাৰমানে এইটো ডিপৰ কি হ'ব জিৰ' ইয়াক কেনেকৈ লিখিব পাৰি সজাই পেলাই এইটো ডিপৰ জিৰ' ইজু টু ওৱান কি হৈছে এইটো প্ৰমাণিত প্ৰমা নিত এতিয়া তোমালোকৰ মেইন কাম হৈছে ক্লাছবিলাক চাই গৈ থকা হা এতিয়া তোমালোকৰ ক্লাছবিলাক চাই গৈ থাকিবা এইটো দিব আৰু এম হৰণ এইটো দি পোৱাৰ কি আছে এন আছে এইটোক এনেকুৱাকৈ দিছে দি পেলাই কণ্ডিশ্যন এটা দিছে এম ই যুগল টু এন লিখা লৈ প্ৰমাণ কৰা যে এইটো দিব আৰু জিৰ' যুগল টু ওৱান আমি যেনেকুৱা আছে তেনেকৈ লিখিলোঁ এইটো আমি জানো এইটো দি এইটো দিব আৰু এম ইয়াক যদি আমি হৰণ কৰোঁ তলত এনেকৈ লিখিব পাৰি আৰু এইটো ছেম টু চেম তেনেকৈ লিখি থৈ দিছোঁ কণ্ডিশ্যনটো আছে এমৰ মানটো কি বহাবা দিছে এন বহাবা দিছে এতিয়া আমি এইখিনিত এই সূত্ৰটোত চবতে যে এন আছে এনৰ জেগাত কি বহাম আমি এম বঢ়াম তেতিয়াহ'লে এইটো এইটো ডিপাৰ এম আছে এইটো ডিপাৰ এম এইটো আছে এইটো কি আছিলে এইটো ডিপাৰ কি আছিলে এন আছিলে এনটোৰ জেগাত কি কৰিলে আমি এম বঢ়ালোঁ এইটো ডিপাৰ এম এইটো আছে এইটো ডিপাৰ এম এইটো আছে এনৰ জেগাত কি বঢ়ালোঁ এম বঢ়ালোঁ এইটো এইটো কেঞ্চেল হ'ব কেনচেল হ'লে লিখি হ'ব ওৱান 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 হ'ব হয় লিখিছোঁ ওৱান এইটো এইটো দিবাৰ এম মাইনাছ এন ইয়াতে যদি চাপ'জ এইটো তোমালোকে এনেকুৱা কোৱাচোন এমটো এইটো ডিবৰ এম মাইনাছ এইটো ডিবৰ এম এইটো দিব জিৰ' এইখিনি তোমালোকে কেতিয়া বুজি পাবা এক্সাম্পল এটা দিলে এইটো ডিপৰ ফাইভ মাইনাছ এইটো ডি পৰ এনেকুৱা তাৰমানে কি ফাইভ মাইনাছ এইটো জিৰো নহ'ব জানো পাঁচৰ পৰা পাঁচ গ'লে জিৰ' এইটোৱেই এমৰ পৰা এম গ'লে মাইনাছ এইটো এইটো এক্সাম্পল দিছোঁ মই তোমালোকক বুজি ল'বা এইখিনি লিখিব নালাগে চাইডত ক'ৰবাত লিখি থৈ দিবা ওৱান এইটো দিব জিৰ' এইটো দিব জিৰো জি গ'লটো কি ওৱান এইটো কি হৈ গৈছে আমাৰ প্ৰমাণিত হৈছে এতিয়া আৰু নেক্সট ক্লাছ মই দি আছোঁ তোমালোকক অহাকালি তেনেকৈ তোমালোকক নেক্সট ক্লাছটো চাই ল'বা আমাৰ ক্লিয়াৰ হৈ যাব থেংক ইউ